Good morning friends, Royal Chess Center লৈ তোমালোকক সবকে ওয়েলকাম জনাইছো মই প্ৰাঞ্জল ফুকন তোমালোকক অলপ মই ওয়েবসাইটৰ বিষয়ে বুজাই দিছো যাতে অনলাইন ক্লাস কৰিবলৈ বা প্ৰেক্টিস কৰিবলৈ অসুবিধা নহয় তো প্ৰথম আমি গুগল ক্ৰোম বা বেলেগ যিকোনো ব্ৰাউজাৰত আমি royalchesscenter.com যাম এটো টাইপ কৰিম তেতিয়া এটো ওয়েব পেজ আহিব তোমালোকৰ বেলেগ একো কৰিব নালাগে লগইন যাবা তেতিয়া তো অলৰেডি লগইন আছে মই এবাৰ লগ আউট কৰি দেখাইছো তো লগইন যাও কৰিলে তেতিয়া তোমালোকে এনেকুৱা এটা ওয়েব পেজ দেখিবা class.royalchesscenter.com এ নিজৰ ইউজাৰ নেম আৰু পাসওয়াৰ্ডটো দিবা মনত থবা নিজৰ পাসওয়াৰ্ডটো কাৰো লগত শেয়াৰ নকৰিবা তো সাইন ইন ইয়াত তুমি সেভ কৰি দিব পাৰা পাসওয়াৰ্ডটো মোক এতিয়া নালাগে তো সেভ কৰাৰ লগে লগে তোমালোকৰ এনেকুৱা এটা ইন্টাৰফেৰেন্স আহিব ইয়াত চোৱা ইয়াত তুমি প্ৰথম চাবলৈ নটিফিকেশন ইয়াত যদি কিবা ধৰণৰ এনি কাইন্ড অফ মই ওয়ার্ক হোমওয়ার্ক বা যিকোনো বস্তু দিম তে ইয়াত ইমিডিয়েট নটিফিকেশনত ইয়াত 1 2 3 এনেকে থাকিব তোমালোকে ক্লিক কৰিলে ইয়াত নটিফিকেশন পাবা তো ইয়াত মই টেষ্ট ক্লাস এটা দি থৈছো তো যোনে জয়েন কৰিবলৈ যাক দি থৈছো তেওঁৱে পাব এটো বেলেগবোৰে নাপায় এনিৱে এতিয়া ফাৰ্স্ট আহি গল তোমালোকৰ এটো সেশন ইয়াত ক্লিক কৰিবা যদি তোমালোকৰ কিবা ক্লাস থাকে হেদিনাখন যেনেকে ইয়াত আছে এটো তো ইন প্ৰগ্ৰেছ হৈ আছে তাৰমানে ক্লাস ষ্টাৰ্ট হৈ আছে তোমালোকে জয়েন কৰি দিলে ক্লাসটো জয়েন হৈ যাব মনত থবা জয়েন কৰাৰ পাছত মাইক সেটিংটো সদায় অন কৰিবা দেখাই দিছো ইয়াত হয় নে নহয় ইয়াত দেখিছা যেনেকে হৈছে class.royalchesscenter wants to use your mic হেতু এলাও কৰিবা কেতিয়াও ব্লক নকৰিবা এলাও কৰিলেহে তেতিয়া আমি গেমটো ইটোৱে ইজনে ইজনৰ লগত কথা পাতিব পাৰি ঠিক আছে এটোৱে এনেকে তোমালোকে মই তোমাক যত ক্লাছত যি শিকাম ইয়াত আহি থাকিব মই যি কম তোমালোকে শুনি থাকিবা আৰু তোমালোকে কিবা প্ৰশ্ন থাকিলে মই তোমালোকক সুধিম তোমালোকে ক'ব পাৰিবা তো এটা ক্লাসটো মই হ্যাক কৰি দিও ইন প্ৰগ্ৰেছ আছে ইয়াত মই ক্লোজ কৰিলো এক্সিট কৰিলো হ্যাক কৰিলো তো তোমাৰো ইয়াত ক্লাসটো কমপ্লিট বুলি লিখা আহি গল এটো হৈছে আমাৰ যিটো ইন্ডিভিজুৱেল ক্লাস বা আমি গ্ৰুপ ক্লাস যিটো কৰিম তাত এনেকে আহিব এতিয়া আমাৰ যিটো ফাৰ্স্ট ক্লাস হ'ব সানডে হ'ব এটো মই তাৰ ক্যালেন্ডাৰত নোট কৰি থৈছো সানডে হ'ব 24 তো 24ত আমাৰ ফাৰ্স্ট ইন্ট্ৰো ক্লাস এটা আছে 11 am এটো নেপাহৰিবা সবে জয়েন কৰিবা আমি তাত সবে ইন্ট্ৰোডাকশন হ'ম তাৰছত কেনেকে চেষ্টো আমি শিকিম আমি গুটেখিনি কথা তাতে পাতিম নেক্সট হৈ গল তোমালোকৰ ডেটাবেজত মই এতিয়ালৈকে গেমছ আপলোড কৰা নাই তোমালোকৰ কাৰণে আপলোড কৰি নতুন নতুন ডেটাবেজত গেমছ দি থাকিম তোমালোকে নিজেও যদি বিচাৰা আপলোড কৰিব পৰা pgn ফৰমেটত তাৰ পিছত আহি গল এসাইনমেন্ট মই যদি কিবা এসাইনমেন্ট তোমালোকক দিও that means homework তেতিয়া হেখিনি ইয়াত এসাইনমেন্টত আহিব কাৰিকুলামত আহিব যদি কিবা আছে তোমালোকক কিবা পঢ়িবলৈ দিবলগীয়া আছে কিবা এনি সামথিং লাইক দ্যাট বোৰ্ড এডিটৰ ইয়াত তোমালোকে সাপোজ কিবা এটা ইন্টাৰেষ্টিং গেম পালা তাত তোমালোকে গেমখন ইয়াত সেভ কৰি থব পাৰা মই ইয়াত এনে দেখাইছো ইয়াত সেভ কৰিলে ইয়াত ডেটাবেজত সেভ হৈ যাব মই এতিয়া নকৰো আৰু যদি বিচাৰা ডাউনলোড কৰিব বিচাৰা তো ইয়াত ডাউনলোড টেপ দিলে তো ডাউনলোড হৈ গল বেলেগ পজিশন বা বেলেগ ওয়েবসাইটৰ পৰা তুমি pgn ফৰমেটত কপি আনি ইয়াত পেস্ট কৰি দিব পাৰা ইয়াত তুমি পেস্ট কৰি দিলে pgn টো তেতিয়া ইয়াত তোমাৰ গুটে গেমখন লোড হৈ যাব নেক্সট হৈছে তোমাৰ টুৰ্নামেন্ট এতিয়ালৈকে কোনো টুৰ্নামেন্ট শিডিউল কৰা হোৱা নাই টুৰ্নামেন্টত যেতিয়া যাবা যেতিয়া মই তোমালোকক কম যে আজি টুৰ্নামেন্ট আছে বা প্ৰেক্টিস আছে তো ইমিডিয়েট টুৰ্নামেন্টত আহিবা তাত যদি টুৰ্নামেন্ট থাকে ইয়াত লিখা আহি যাব আৰু টাইম আৰু ডেট ওয়াইজত তোমালোকে জয়েন কৰিব পাৰিবা সাইমালটেনিয়াছত এটো মই খেলিম তোমালোকৰ লগত হেতু সাইমালটেনিয়াছ অপচন এনাউন্সমেন্টত কিবা যদি সবকে এনাউন্সমেন্ট কৰিবলগীয়া আছে এটো মই ইয়াত কৰি দিম নতুবা গ্ৰুপতো এনাউন্সমেন্ট যাব প্ৰেক্টিস কৰিব পাৰা উইথ এ কম্পিউটাৰ তোমালোকে বিগিনাৰ্স ইন্টাৰমিডিয়েট এডভান্স সিলেক্ট কৰি পিনে গেম খেলিব পাৰা প্ৰেক্টিসৰ পাছত আছে গেম জোনটো হৈছে ইয়াত তুমি আইদাৰ কম্পিউটাৰৰ লগত খেলিব পাৰা তোমাক দেখাইছো প্লে কৰিলা ইয়াত লেভেল এডভান্স লেভেল 5 হ'ব তুমি হোৱাইট লবা নে ব্ল্যাক লবা হেতু সিলেক্ট কৰি পিনে প্লে কৰি দিলে গেম খেলিব পাৰিবা আদাৰৱাইজ তুমি যদি কোনোবা ফ্ৰেণ্ডছৰ লগত কথা পাতি ললা যে আমি আমুক সে সানডে 11টা বজাত ফ্ৰী আছো তুমি অনলাইন আহি যাবা গেম জোনত আহি যাবা তেতিয়া আমি খেলিব পাৰিম আৰু কেনেকে আহিব পাৰি সাম এতিয়া সাপোজ এজন তোমাৰ ফ্ৰেণ্ডৰ হয় তোমাক বেলেগকৈ দেখাই দিছো সাপোজ এটো তোমাৰ ফ্ৰেণ্ডৰ একাউন্ট হয় তো তেখেতে যেতিয়া গেম জোনত আহি যাব তেতিয়া ইয়াত ডাইৰেক্ট অনলাইন বুলি আহি যাব ৰয়েল চেছ টো হৈছে কি
যিটো একাউণ্টত মই দেখাই আছোঁ এইটো একাউণ্ট সৰি আৰু ৰয়েল চেছ এই ডাঙৰ যিটো এইটো মেইন একাউণ্ট ফৰ এক্সাম্পল মই ইনভাইট পঠাই দিলোঁ ইনভাইট পঠাওঁতে ছেটিং কৰি ল'বা হোৱাইট খেলিবা নে ব্লেক খেলিবা টাইম কণ্ট্ৰল আৰু যদি কিবা ইনক্ৰিমেণ্ট লাগে ৰিজাইন আৰু ড্ৰ কৰিব পাৰে নে নোৱাৰে সেইখিনি কৰি পিনে ইয়াত চিম্পল চেণ্ড কৰাৰ লগে লগে ইয়াত আহিয়ে যাব ইনভাইটেশ্যনটো একচেপ্ট কৰে ৰিজেক্ট কৰে সেইটো প্লেয়াৰৰ ওপৰত কথা মই একচেপ্ট কৰোঁ তেতিয়া চেছ বৰ্ডখন দুই পিনে আহি যাব তো হোৱাইটে প্ৰথম চালটো দিয়াৰ লগে লগে গেম ষ্টাৰ্ট হৈ যাব এইপিনে ব্লেকজনে ব্লেক চাল দিব এণ্ড ইউ কেন প্লে দ্য গেম টাইম কণ্ট্ৰলত আৰু ইয়াত ড্ৰ অফাৰ ৰিজাইন যি মৰ্জি কৰিব পাৰা মই এতিয়া ৰিজাইন কৰি দিছোঁ ফৰ দ্য চেক অফ দিছ ভিডিঅ' এক্সিট তো তোমালোকে বুজি পালা গোটেই হেৰিখিনি কেনেকৈ কৰে টুৰ্ণামেণ্টৰ পাছত আছে গেম জোনৰ পাছত আছে ব্লগছত মই ব্লগছ বহুত আছে তোমালোকক দি যাম সেইবোৰ পঢ়িবা মই বহুতখিনি কৰি থৈছোঁ এনে তোমালোকক দেখাই দিওঁ এইবোৰ ব্লগছ মই এইবোৰ চব ইয়াত ভৰাই থৈছোঁ তোমালোকক দি যাম আৰু তোমালোকে সেইখিনি পঢ়ি যাব লাগিব তো ইয়াত তোমাক যেতিয়া এছাইন কৰি দিম তোমাৰ কাৰণে ব্লগ আছে বুলি তেতিয়া তুমি একৰ্ডিংলি তুমি সেই ব্লগটো পঢ়িব লাগিব তাৰপিছত চাৰ্টিফিকেট যদি কিবা তোমালোকে টুৰ্ণামেণ্ট জিকা বা কিবা হয় তেতিয়া চাৰ্টিফিকেট পাবা সেই চাৰ্টিফিকেটখন ইয়াত থাকিব আৰু ছেটিংছত গৈ ইয়াত তোমালোকৰ বিশেষ কাম নাই তোমালোকে নিজৰ নামটো যদি বিচাৰা চেঞ্জ কৰিব পাৰা আৰু পাছৱৰ্ডটো যদি বিচাৰা চেঞ্জ কৰিব পাৰা কিন্তু মনত থবা নামটো মোক কৈ দিবা পাছৱৰ্ডটো মোক নালাগে নামটো কিন্তু মোক কৈ দিবা আদাৰৱাইজ প্ৰব্লেম হৈ যাব পাৰে কনফিউজ হৈ যাম কাৰ ক'ত কি চলি আছে ক্লাছেছ মই ধৰিব নোৱাৰিম তো এইটোৱে আছিলে গোটেই তোমাৰ ইউজাৰ ইণ্টাৰফেচ আৰু এইখিনি বুজিবলৈ বৰ বিশেষ টান বস্তু নহয় চিম্পল হয় তো আমি নেক্সট ছানডে লগ পাই আছোঁ 11টা বজাত চব আহিবা ভাল লাগিব বাই বাই